হাইলাকান্দিত ভয়াবহ অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত জুইত জাহ গ'ল 20খনৰো অধিক দোকান। হাইলাকান্দি জিলাৰ ৰতনপুৰ বজাৰ ভয়াবহ অগ্নিকাণ্ডৰ ফলত জুইত জাহ গ'ল 20ৰো অধিক দোকান ঘৰ। কালি নিশা প্ৰায় 1:30 বজাত নাগাত ৰতনপুৰ বজাৰত শ্বৰ্ট চাৰ্কিটৰ ফলত প্ৰায় 20ৰো অধিক দোকান ঘৰ সম্পূৰ্ণৰূপে জুইত জাহ গৈছে, যাৰ ফলত ক্ষতিৰ পৰিমাণ 2 কোটি টকাৰ ওপৰত হ'ব বুলি অনুমান কৰিছে স্থানীয় ৰাইজে। হাইলাকান্দি অগ্নি নিৰ্বাপক বাহিনী আহি জুই নিয়ন্ত্ৰণলৈ আনে যদিও সম্পূৰ্ণৰূপে ভস্মীভূত হয় 20খনৰো অধিক দোকান। আৰু স্থানীয় ৰাইজে কয় এই অগ্নিকাণ্ডৰ সূত্ৰপাত বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবে হৈছে। তেওঁলোকে কয় বহুদিনৰ পৰা বিদ্যুৎ বিভাগত অৱগত কৰিছিল যে ৰতনপুৰত বিদ্যুতৰ পুৰণা তাঁৰ আঁতৰাই নতুন তাঁৰ সংযোগ কৰিব লাগে, কিন্তু বিদ্যুৎ বিভাগে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ বাবে আজি এই ভয়াৱহ অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। ইফালে স্থানীয় ৰাইজে জিলা প্ৰশাসনক দাবী জনায় যে অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত হোৱা দোকানৰ মালিকক চৰকাৰী সাহায্য প্ৰদান কৰিব লাগে। আজি ৰাতি ইয়াৰ হাইলাকান্দি ৰতনপুৰ বজাৰত মাৰ্কেট কমপ্লেক্সত ৰাতি আনুমানিক 1:30 বজাত জুই লাগিছে। জুই লগাৰ পাছত ৰাইজে ফায়াৰ ব্ৰিগেডক বাৰম্বাৰ ফোন কৰিছে। হাজাৰ হাজাৰ ৰাইজ ইয়াত সমবেত হৈছে। ৰতনপুৰ, বাদুৰপুৰ, সোণাপুৰ প্ৰতিটো ঠাইৰ মানুহ আহি ইয়াত উপস্থিত হৈছে আৰু নিজে বাল্টি দি পানী দি এইটো জুইটো নিয়ন্ত্ৰণত ৰাখিছে। অৱশেষত লাষ্টত তেখেতে ফোন ৰেছপঞ্চ কৰা নাই। ইয়াৰ পৰা বাইকৰ পৰা গৈছে মানুহ, ডেৰ ঘণ্টা পাছত ইয়াৰ পৰা বাইকৰ পৰা গৈছে মানুহ। তাত গৈ ফায়াৰ ব্ৰিগেড অফিচত ফায়াৰ ব্ৰিগেডৰ মানুহ চব মাতি লৈ আহি অৱশেষত ইয়াত উদ্ধাৰ কৰিছে। মই তৰফৰ পৰা ৰাইজে শতাধিক ইয়াত মানে যথেষ্ট হেল্প কৰিছে। ইয়াত ৰাইজে দোকান কিমানটা চলিছে? ইয়াত দোকান মানে 15-20টামান চলিছে। এটা কমপ্লেক্স গোটেই চলি গৈছে। ইয়াত মেডিচিনৰ ডিষ্ট্ৰিবিউটাৰ আছে, ইয়াত গুটি ডিষ্ট্ৰিবিউটাৰ আছে, ইয়াত গ্ৰচাৰী ডিষ্ট্ৰিবিউটাৰ আছে, ইয়াত ডাঙৰ ডাঙৰ হোটেল আছে, এটা বেংক আছে আৰু কেইবাটাও হোটেল আছে। মানে কমচে কম 1.5-2 কোটি টকাৰ ক্ষতিপূৰ্ণ হৈছে। ইয়াত মানে একমাত্ৰ জুই লগাৰ কাৰণটো হ'ল ইয়াত এই ইলেক্ট্ৰিক বিভাগৰ গাফিলতিৰ কাৰণে। ইয়াত আপোনালোকে চাওক, টিনৰ ওচৰত একদম ইয়াৰ মানে খোলা লাইনটো আছে। আমি বাৰম্বাৰ তেখেতক মানে অৱগত কৰিছোঁ, কৰাৰ পাছতো তেখেতে মানে ইয়াত দৃষ্টিগোচৰ নিদিয়ে। প্ৰতিটো গাঁৱৰ মানুহ উঠি ৰাজপথত বাগৰি বাগৰি আন্দোলন কৰিম। এইটো আমাৰ মানে অন্তৰাত জুই লাগিছে। ইয়াত গৰিমা প্ৰতিষ্ঠান আছে আৰু কেইবাটাও দৰিদ্ৰ মানুহৰ দোকান আছে। প্ৰতিটো মানুহ ইয়াত সাহায্য কৰিব লাগে। আমি অসম চৰকাৰক দাবী জনাইছোঁ, হিমন্ত বিশ্ব শৰ্মাক। ইয়াৰ ইয়াত জুই মানে ব্ৰডকাষ্ট হৈছে, ইয়াতো বাষ্ট মাৰিছে একমাত্ৰ ইলেক্ট্ৰিক বিভাগৰ গাফিলতিৰ কাৰণে। মই আপোনালোক সাংবাদিক বন্ধুসকল ইমান ৰাতি আহি ইয়াত হাইলাকান্দিৰ পৰা কুণাল সেনৰ ৰিপৰ্ট, মাই নিউজ এনি।